নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ এটা শোকাবহ খবৰ। এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে পাঁচজনকৈ লোক। টাটা মোবাইল আৰু টাটা টিয়াগোৰ মুখামুখি সংঘৰ্ষৰ ফলত সংঘটিত হৈছে দুৰ্ঘটনাটো, আৰু দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছতে বাহন দুখন পথৰ কাষতে বাগৰি পৰে। ঘটনা সন্দৰ্ভত কিছু তথ্য আছে আমাৰ হাতত, তথ্যসমূহ জনাবলৈ চেষ্টা কৰিম। ভয়ংকৰ পথ দুৰ্ঘটনা ঘটনা সংঘটিত ঢিং নগাঁও গড়কাপ্তানি পথৰ ৰাইডিঙিয়াত টাটা মোবাইল আৰু টাটা টিয়াগোৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত পাঁচজনকৈ লোক। আহত আটাইকে চিকিৎসাৰ বাবে নগাঁওলৈ প্ৰেৰণ। ঘটনাস্থলীত উপস্থিত জাজৰী আৰক্ষী। এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে ঢিং নগাঁৱৰ গড়কাপ্তানি পথৰ ৰাইডিঙিয়াত। ভয়াবহ পথ দুৰ্ঘটনাটো সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। টাটা মোবাইলৰ AS02CC4724 আৰু টাটা টিয়াগোৰ AS01FG2507ৰ মুখামুখি সংঘৰ্ষৰ ফলত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হয় বুলি জানিব পৰা গৈছে। আৰু দুৰ্ঘটনা সংঘটিত কৰিয়ে দুয়োখন গাড়ী পথৰ পৰা বাগৰি পৰে। এই ভয়ংকৰ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে পাঁচজনকৈ লোক। আটাইকে ততাতৈয়াকৈ চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰিছে বুলিও জানিব পৰা গৈছে। বটদ্ৰৱা থানত দৌল উৎসৱ চাবলৈ আহিছিল টাটা টিয়াগো গাড়ীখনত অহা যাত্ৰী। আৰু দুৰ্ঘটনা সংঘটিত কৰা টাটা মোবাইলখনৰ নম্বৰ হৈছে AS02CC4723। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে জাজৰী আৰক্ষী, আৰু ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। ইয়াত এক্সিডেণ্ট হৈছিল। এই ৰাস্তা মানে চাৰ্টবিলাকত মাটি নাই, গাড়ী নামিলেই মানে গাড়ী মানে মানে চকা নামি গুচি আহে, সেইকাৰণে সেই মানে এক্সিডেণ্টটো হৈছিল। আৰু গাড়ী খালত পৰি গৈছে নেকি? গাড়ী খালত পৰি গৈছে। কেইজন মানুহ জখম হৈছে? হৈছে, 4-5 জন মানুহ জখম হৈছে। ক'লে পঠিয়াইছে? নগাঁৱলৈ পঠিয়াইছে। নগাঁৱলৈ পঠিয়াইছে। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি